মহামত ছাত্র ছাত্রী সকল লাস্ট পার্ট ফোর ক্লাসত কুয়েশ্চন নাম্বার সিক্সর পর কুয়েশ্চন নাম্বার নাইন লো সমাধান করেছিল ত্রিকোণমিতিক কিছুমান প্রয়োগ তোমাকে চ্যাপ্টারটা দেখা পাইছা ন নম্বর চ্যাপ্টার দশমান শ্রেণীর সো দশমান শ্রেণীর গণিত বিষয়ের ন নম্বর চ্যাপ্টারের ত্রিকোণমিতিক কিছুমান প্রয়োগ চ্যাপ্টারটোর অনুশীলনী নাইন ওয়ান একমাত্র অনুশীলনী এটাই অনুশীলনী আছে তার মই পার্ট ফোর ক্লাসত কুয়েশ্চন নাম্বার সিক্সের কুয়েশ্চন নাম্বার নাইনলে সমাধান করে তোমালোক দেখালো তো আজি আজি সেবা পার্ট ফাইভ ক্লাসটো তোমালোকৰ আগত আগবঢ়াম তো পার্ট ফাইভ ক্লাসটোত মই বাকি যিকেইটা অঙ্ক মই লৈছো সেইকেইটা অঙ্ক তোমালোকৰ আগত আলোচনা করিম তো মৰমৰ ছাত্র ছাত্রীসকল তোমালোকে রেডি হোৱা আৰু বহীখন উলিয়াই লৈ মোৰ লগত আগবাঢ়ি যোৱা তো কুয়েশ্চন নাম্বাৰ টেন প্ৰথমতে মই আৰম্ভ কৰিম কুয়েশ্চন নাম্বাৰ টেন অতি দৰকাৰী প্ৰশ্ন এটা মেট্ৰিক পৰীক্ষাত বহুবাৰ আহি গৈছে এইটো কুয়েশ্চন সো তোমালোকে অলপ মনোযোগ দিবা কুয়েশ্চন নাম্বাৰ টেন ভেরি ইম্পৰ্টেণ্ট কুয়েশ্চন এটা চাই ল'বা কুয়েশ্চন নাম্বাৰ টেন তোমালোকে স্ক্ৰীণত ফাৰ্ষ্ট টাইম চাই লোৱা কুয়েশ্চন নাম্বাৰ টেন স্ক্ৰীণত দিয়া আছে চাই লোৱা যে মই পঢ়ি দিছো চাবা যে এটা আশী মিটাৰ বহল ৰাস্তাৰ দুয়োফালে সমান উচ্চতাৰ দুটা খুঁটা ইটোৱে সিটোৰ সন্মুখকৈ থিয় দি আছে ৰাস্তাত খুঁটি দুটাৰ মাজৰ বিন্দু এটাৰ পৰা খুঁটাটোৰ শীৰ্ষ উঠনকোণ যথাক্ৰমে থাৰ্টি আৰু ছিক্সটি ডিগ্ৰী খুঁটি দুটাৰ উচ্চতা আৰু খুঁটি দুটাৰ মাজৰ খুঁটি দুটাৰ পৰা বিন্দুটোৰ দূৰত্ব নিৰ্ণয় কৰা তো প্ৰশ্নটো তোমালোকে দেখা পালা নিশ্চয় প্ৰশ্নমতে ড্ৰয়িংটো চাই ল'বা যে এটা ৰাস্তা ৰাস্তাটো কিমান মিটাৰ বহল কৈছে আশী মিটাৰ বহল এটা ৰাস্তা ৰাস্তাটো আশী মিটাৰ বহল ধৰা এইটো এটা ৰাস্তা কৈছে মই এটা ৰাস্তা দেখাইছোঁ তোমালোকক এইটো এটা ৰাস্তা এই ৰাস্তাটোৰ ব্ৰেডটো কিমান আছে আশী মিটাৰ আশী মিটাৰ বহল এটা ৰাস্তা এই ৰাস্তাটোৰ দুইফালে দুটা কি আছে সমান উচ্চতাৰ খুঁটা আছে দুইফালে দুটা সমান উচ্চতাৰ খুঁটা মই দেখাইছোঁ এইটো এটা খুঁটা নাম দিয়া এইটো এ বি এইটো দিয়া চি ডি দুটা খুঁটা আছে এই ৰাস্তাটোৰ বহল কিমান আছে চাই লোৱা তোমালোকে আশী মিটাৰ আছে ৰাস্তাটোৰ বহল আশী মিটাৰ এই ৰাস্তাটোৰ দুই মূৰত দুটা সমান উচ্চতাৰ খুঁটা আছে আৰু আৰু কোৱা হৈছে ৰাস্তাটোৰ মাজত মানে কোনোবা ঠাইত ধৰা ইয়াত মই এটা বিন্দু দিছোঁ ই বিন্দু এই বিন্দুটোত তুমি থিয় হৈ আছা ৰাস্তাটোৰ এইখিনি পজিশ্যনত তুমি থিয় হৈ আছা থিয় হৈ যদি এটা খুঁটাৰ শীৰ্ষফালে চোৱা নিশ্চয় এটা উঠনকোণ হ'ব এই উঠনকোণটো কিমান দিছে ছিক্সটি ডিগ্ৰী আনটো খুঁটাৰ শীৰ্ষৰ ফালে যদি চোৱা আৰু এটা উঠনকোণ হ'ব এইটো কিমান দিয়া আছে থাৰ্টি ডিগ্ৰী এইখিনি আমাক কুৱেশ্যনত দিয়া আছে যে দুটা সমান উচ্চতাৰ খুঁটা এটা আশী মিটাৰ বহল ৰাস্তাৰ দুয়োফালে উলম্বভাৱে থিয় হৈ আছে ৰাস্তাটোৰ কোনোবা এটা বিন্দুৰ পৰা খুঁটা দুটাৰ শীৰ্ষৰ উঠনকোণ ক্ৰমে ছিক্সটি আৰু থাৰ্টি ডিগ্ৰী গতিকে প্ৰশ্ন কৰিছে যে প্ৰথম প্ৰশ্ন কৰিছে খুঁটা দুটাৰ উচ্চতা কিমান দ্বিতীয় প্ৰশ্ন কৰিছে যে এই বিন্দুটো খুঁটা দুটাৰ পৰা কিমান আঁতৰত আছে তো দুটা প্ৰশ্ন কৰিছে তোমালোকে চাবা কুৱেশ্চন নাম্বাৰ টেন কুৱেশ্চন নাম্বাৰ টেন ইয়াৰ সমাধানটো তোমালোকে চাই ল'বা চলিউচন চাই ল'বা ফাৰ্ষ্ট টাইম ডিছক্ৰিপশ্যনটো চাই ল'বা যে ইয়াত কি দিয়া আছে ইয়াত দিয়া আছে বি ডি ৰাস্তা ৰাস্তাৰ প্ৰস্থ বি ডি কি ৰাস্তাৰ প্ৰস্থ এই ৰাস্তাৰ প্ৰস্থ কিমান দিয়া আছে আশী মিটাৰ দিয়া আছে তোমালোকক তাৰপিছত তোমালোকক কোৱা হৈছে যে এ বি আৰু চি বি দুটা সমান উচ্চতাৰ খুঁটা সমান উচ্চতাৰ খুঁটা দিয়া আছে এই খুঁটা দুটাৰ উচ্চতা আমাক উলিয়াব লাগে প্ৰশ্ন কৰিছে খুঁটা দুটাৰ উচ্চতা উলিয়াব এতিয়া চাবা তুমি যিটো বিন্দুত আছা ই বিন্দুত ধৰি লৈছোঁ তুমি থিয় হৈ আছা এতিয়া ই বিন্দুৰ পজিশ্যনটো আমি ধৰি ল'ব লাগিব লেট লেট তুমি ধৰি লোৱা বি ই ডিষ্টেঞ্চটো ধৰি লোৱা এক্স মিটাৰ বি ই ডিষ্টেঞ্চটো কি ধৰি লৈছোঁ এক্স মিটাৰ এতেকে ডি ই ডিষ্টেঞ্চটো কি হ'ব তোমালোকে নিজে কোৱাচোন ডি ই ডিষ্টেঞ্চটো কি হ'ব চাবা মোৰ ডিষ্টেঞ্চ কিমান আছে এইটি মিটাৰ এইটি মিটাৰৰ পৰা বি ইত যদি এক্স হয় বি ইত কিমান হ'ব নিশ্চয় গম পাবা এইটি মাইনাছ এক্স গোটেইখিনি মিলি এইটি আছিল যদি এইটো পাৰ্টত এক্স থাকে সেইটো পাৰ্টত কি থাকিব এইটি মাইনাছ এক্স ডি ই কি লিখিবা এইটি মাইনাছ এক্স মিটাৰ তো আমাৰ কি হৈ গ'ল প্ৰশ্নটো কি দিয়া আছে কি কৰিব দিছে ইত্যাদি কথা ড্ৰয়িংটোৰ লগত তাৰ বৰ্ণনাখিনি নিশ্চয় বুজি পালা হৈ গ'ল এতিয়া আমাৰ প্ৰশ্নমতে আমি উত্তৰ কৰিবলৈ গৈ আছো তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল ফাৰ্ষ্ট টাইম চাবা ত্ৰিভুজ এ বি ডি ল'বা এ বি ই ত্ৰিভুজ এ বি ইৰ পৰা পাওঁ
ত্রিভুজ এ বি ই এটো ত্রিভুজ লৈছো দেই এটো ত্রিভুজৰ পৰা এটো ত্রিভুজত কিমান ডিগ্ৰী কোণ আছে তোমালোকে চাই লোৱা 60 ডিগ্ৰী সো এটো লম্ব এটো ভূমি এই দুটাৰ কথাহে আছে কৰ্ণৰ কথা ইয়াত নাই সো লম্ব আৰু ভূমি tan অৰ সো কি লিখি দিবা tan অফ 60 ডিগ্ৰী ইকুৱেল টু এ বি বাই বি ই লম্ব বাই ভূমি সো tan 60 মান প্লেস কৰি দিয়া √ অভাৰ 3 এ বি ৰ মান নাই না জানো বি ইৰ মান কিমান x ব্ৰজা পূৰণ কৰি দিয়া এ বি এক গুণ এ বি √ 3 ইনটু x √ 3 x নাম্বাৰ 1 দিলো जो प्रथम क्षेत्र आम ए त्रिभुज तो लैसिल ए त्रिभुज इते उठन कोण 60 डिग्री आसे सो 60 डिग्री व्यवहार करी कार मान पाई गलो ए मान पाई गलो कि रूट थ्री एक्स इतना हा सेकेंड पार्ट तो एगेन एगेन आको त्रिभुज सी डि इर पोरा सी डि इर पोरा कि पाम सबा सी डि इत कि डिग्री कोण आसे 30 डिग्री सो लिखिबा 10 अफ 30 डिग्री लम्ब कोण सी डि भूमि कोण डि ई तो चाह ला 10-30 मान प्लेस कर दिया 1 बाय रूट ओवर 3 सी डि सो आसन सी डि कार समान ए बि समान तुम लोग दिया आसे सो ए बि इक्वल टू सी डि सो ए बि मान ऑलरेडी आमी पाइसु ए बि मान किमान पाइसु रूट 3 एक्स ए बि समान कोण सी डि सो सी डि ठाइ कि बहाय दिबो परिबा रूट 3 एक्स बहाय दिबो परिबा रूट 3 एक्स बाय कि आसे डि ई डि किमान आसे चाहिलुवा 80 माइनस x कोर पर पाला लिखि दिबा बाय 1 एक और बराबर एक और परा सी डी मान तो भराइ दिलो बा एने को लिखियो परा जे ए बी इक्वल टू सी डी ए কথা তো উল্লেখ কৰি দিব পাৰি যে ए बी আৰু सी डी যেহেতু সমান ए बी আৰু सी डी সো ए बी ৰ ভ্যালু টো আমি কত বহাই দিলো सी डी বহাই দিলো ডি ৰ ভ্যালু দিয়া আছে অলৰেডি 80 माइनस x দেখা পাইছা ডি 80 माइनस x সো আমি ইখিনি সম্পৰ্কৰ পৰা x ৰ মানটো নিশ্চয় উলিয়াব পাৰি x ৰ মানটো উলিয়ালে আমি ए बी और सी डि उच्चता पाइब तो प्रथम पार्ट तो मैं मुसिम नर्मल छात्र छात्री तुम लोग एक बार चाह ला प्रयोजन हमें स्क्रीनशॉट व्यवहार करा तुम लोग भिडिओ तो पोस्ट कर स्क्रीनशॉट एट मार लगे बुझे असुविधा नकब तार पास चला यार तले तले डिसिम्प्लाइज चीन दिबा एने हिसाब तो करूँ इतना चला रूट थ्री इंटू रूट थ्री एक्स पूरण कर लिखी हम रूट थ्री इंटू रूट थ्री है थ्री है एक्स थी रूट थ्री इंटू रूट थ्री थ्री ए एक्स ए एक्स निश्चय बुझी पाला इक्वल टू 80 माइनस एक्स एक गुण 80 माइनस एक्स तो चला इफाले तीन एक्स आस इफाल लैं हम चार एक्स हम इन माइनास एक्स इफाल आ प्लास हम जाना इक्वल टू 80 एक्स राखी दिया चार 80 कई बार जब हरण हम देख चार 80 कई बार जब 20 बार सो एक्स की पाई गलो आम 20 तो मरम छात्र छात्री तुम लोग जी उलिया दी खूटा दूटार उच्चता कि ए वि सी डि ऊपर दी सो कि लिखी दिबा एटेक ए वि इकुअल टू सी डि ए विर भेलू कि पासी रूट थ्री एक्स लिखी दी पारा बै वन एक ए विर भेलू एक नम्बर कि पासी रूट थ्री एक्स ए विर समान कौन सी डि सो ए वि इकुअल टू सी डि इकुअल टू रूट थ्री एक्स सो रूट थ्री थकक एक्सर जी मान पाला बहुत दिए एक्सर मान कि पाला 20 सो 20 आगत लिखी रूट थ्री तो पीछे लिखी दी किमान पाई गलो 20 रूट थ्री मीटर तो मरम छात्र छात्री तुम लोग निश्चय कथाखिनि धरिबो पारिला जे ए बि खुटा दुटार उच्चता आम इतिम्य पाई किमान 20 रूट थ्री मीटर और एक प्रश्न करिसिल जे रास्ता तो जो जो तुम थियो हे आसा ए बिंदुटो पोजिशन कि हम खुटा दुटार पर दूरत्व कि हम तो उत्तर तो आम लिखी दिम डायरेक्ट एने कोई एन्सार तो लिखी दिम तुम लोग चाह ला एन्सार तो कैने लिखीम जे निर्णय निर्णय खुटा दुटार उच्चता खुटा दुटार उच्चता किमान लिखे 20 रूट थ्री मीटर 20 रूट थ्री मीटर और खुटा दुटार पड़ा खुटा दुटार पड़ा ई बिंदुर दूरत ई बिंदु कत आसिले तुम जो थियो आसिले ই বিন্দুৰ দূৰত্ব সেৱা ফাৰ্ষ্ট বি ই খুটা দুটাৰ পৰা ই বিন্দুৰ দূৰত্ব লাগে বি ই বি কি ধৰিছিল এক্স এক্স কিমান পাইছা 20 মিটাৰ সো এ বি খুটাৰ পৰা কিমান আঁতৰত আছে 20 মিটাৰ ঠিক আৰু এটা দূৰত্ব কিমান ডি ই ডি ই অৰ্থাৎ সি ডি খুটাৰ পৰা কিমান আঁতৰত আছিল কি আছিল 80 মাইনাস এক্স এক্স সমান 20 বহাই দিয়া 80 পৰা 20 গলে কিমান থাকিব 60 মিটাৰ সো আমাৰ প্ৰশ্ন মতে
যদি প্রশ্ন করেছিল সেইমতে আমি উত্তরটা লিখিল যে খুঁটা দুটার উচ্চতা কি 20.3 মিটার আর সুদিছিল যে ই বিন্দুটো কত আছে তার অবস্থান উলিওয়া সো ই বিন্দুটো এ বি খুঁটারপর এক্স আসলে দূরত্ব 120 মিটার আনটো খুঁটা সি বির কি আসলে 80-X সো 80-20 কি 60 মিটার সো মর্ম ছাত্র ছাত্রীসকল নিশ্চয় প্রশ্নটো বুঝি পালা ইমান ধুনিয়া একটা প্রশ্ন সেই কারণে অতি ইন্টারেস্টিং প্রশ্ন কারণে পরীক্ষা আহিলে তোমালোকে মনত রাখবা পরীক্ষাত কোনবিলাক প্রশ্ন আহে যেখানে যেটো প্রশ্ন অল্প ইন্টারেস্টিং ইন্টারেস্টিং চাই ভাল লাগে শুনি ভাল লাগে পড়ি ভাল লাগে সেই প্রশ্নবিলাক পরীক্ষাত বেশি প্রিফার করে তো তোমালোকে চাবা আমি 10 নম্বর অঙ্কটো অলরেডি চাই ললো ইয়া 11 নম্বর লৈ আহিম কুৱেশ্চন নম্বৰ 11 তোমালোকে স্ক্রিনত চাই দিবা কুৱেশ্চন নম্বৰ 11 কিতাপখনতো চাবা কুৱেশ্চন নম্বৰ 11 কি কোৱা হৈছে তোমালোকে চাই লৈছা নিশ্চয় 11 চাবা মই পঢ়ি দিছোঁ একবাৰ যে এটা খালৰ এটা পাৰত এটা টেলিভিশ্যন স্তম্ভ টিভি টাৱাৰ উলম্বভাৱে থিয় হৈ আছে স্তম্ভৰ পোনে পোনে বিপৰীত দিশে আনটো পাৰত থকা এটা বিন্দুৰ পৰা স্তম্ভৰ শীৰ্ষ উঠন কোণ 60 ডিগ্ৰী স্তম্ভটোৰ পাদবিন্দুৰ লগত ই এটা বিন্দু সংযোগী ৰেখাত এই বিন্দুটোৰ পৰা 20 মিটাৰ আঁতৰত থকা আন এটা বিন্দুৰ পৰা স্তম্ভৰ শীৰ্ষ উঠন কোণ 30 ডিগ্ৰী স্তম্ভটোৰ উচ্চতা আৰু খালটোৰ প্ৰস্থ নিৰ্ণয় কৰা চোৱা অতি ইণ্টাৰেষ্টিং প্ৰশ্ন এইটো আৰু পৰীক্ষাত আহি থাকে উদাহরণ 5 তোমালোকৰ মনত আছে উদাহরণ 5 কৰিছিল সেম প্ৰশ্ন তাত কৈছিলে যে 40 মিটাৰ পিছুৱাই যায় যদি 30 ডিগ্ৰী হয় প্ৰথমতে 60 ডিগ্ৰী কোণ আছিল তাৰ পৰা 40 মিটাৰ পিছুৱাই যোৱাৰ কথা কৈছিল এটো তোমালোকক কিতাপৰ চিত্ৰটো দেখুৱাই দিছে 20 মিটাৰ পিছুৱাই যাব কৈছে 20 মিটাৰ পিছুৱাই যোৱাৰ পিছত তাৰ উচ্চতা কোণ কিমান ডিগ্ৰী হয় 30 ডিগ্ৰী হয় তেন্তে খালটোৰ প্ৰস্থ কিমান সো খালৰ পাৰত এটা বিন্দুত প্ৰথমতে 60 ডিগ্ৰী হয় তোমালোকে চাবা চিত্ৰটো অলৰেডি দিয়া আছে তথাপি মই দেখাইছো যে এ বি এটা টিভি টাৱাৰ এ বি এটা টিভি টাওয়ার এটা একটা খাল দেই এটা খাল এই খালের পারত একটা বিন্দু আছে এই বিন্দুটোর পৰা এই টিভি টাওয়ারের শীর্ষ উঠন কোণ কিমান ডিগ্রি আছে 60 ডিগ্রি এটা সি নাম দিয়ে এই সি বিন্দুর পৰা তুমি যদি আরো অলপ এই এখানে খাল দেই এই খালটোর পারত একটা বিন্দু এই পারর পৰা তুমি অলপ আরো অলপ আতরি আহিলা কিমান আতরি আহিলা 20 মিটার আতরি আহিলা কই দিছে 20 মিটার আতরি আহি আরো একটা বিন্দু পালা সেটার নাম দিয়া ডি এই ডি বিন্দুর পৰা যদি শীৰ্ষলৈ চোৱা তেতিয়া উঠন কোণ কিমান ডিগ্ৰী বুলি কৈছে 30 ডিগ্ৰী তেন্তে খালটোৰ প্ৰস্থ কিমান আৰু স্তম্ভটোৰ উচ্চতা কিমান দুটা প্ৰশ্ন কৰিছে কি জানি স্তম্ভটোৰ পোনে পোনে বিপৰীত ফালে আনটো পাৰত এটা বিন্দুৰ পৰা শীৰ্ষ উঠন কোণ যদি স্তম্ভটোৰ লগত এটা বিন্দু সংযোগী ৰেখাত থকা এই বিন্দুটোৰ পৰা 20 মিটাৰ আঁতৰত থকা আন এটা বিন্দু স্তম্ভৰ উঠন কোণ 30 ডিগ্ৰী স্তম্ভটোৰ উচ্চতা আৰু খালটোৰ প্ৰস্থ দুটা প্ৰশ্ন কৰিছে চ' প্ৰশ্ন দুটাৰ সমাধান লৈ আমি যাম চলুচনটো চাবা ইয়াৰ চলুচনটো ইয়াত কি দিয়া আছে লিখি লওয়া ফার্স্ট টাইম ইয়াত দিয়া আছে এ বি এ বি এ বি মানে কি টাওয়ারের উচ্চতা টাওয়ারের উচ্চতা এই তোমাক উলিয়াব দিছে এ বি টাওয়ারের উচ্চতা বি সি কোণ বি সি খালর প্রস্থ খালর প্রস্থ এইটো আমাক উলিয়াব দিছে খালর প্রস্থ সি ডি কিমান দিয়া আছে সি ডি দিয়া আছে 20 মিটার তারপর কোন দুটা দিয়া আছে জানাই তোমালোকে দেখাই পাইছা এটা 60 ডিগ্রি এটা 30 ডিগ্রি তো সবা মরম ছাত্র ছাত্রীসকল এনেকুৱা পজিশন হলে মই কি কৰিব লাগে মই আগতে আগৰ প্ৰশ্ন এটা কৈছো যে যদি দুইটা আননোন হয় তেতিয়াহলে এটা কনসিডার কৰি লবা ধৰি লবা তেতিয়াহলে কি হ'ব তোমাৰ অংকটো কৰোতে সহজ হ'ব তো আমি কনসিডার কৰি লম লেট লেট খালৰ প্ৰস্থ খালৰ প্ৰস্থ ধৰি ললো আমি 1 মিটাৰ এটা ধৰি ললেই হ'ল টাওয়ারের হাইট ধরলে হবো খালর প্রস্থ ধরলে হবো এটি কি ধরে লো আমি 1 মিটার ধরে লো এটি আছে বা নাও ত্রিভুজ এ বি সি লো ত্রিভুজ এ বি সি এ বি সি ত্রিভুজ দেখা পাইছে তোমালোকে এই ত্রিভুজ এটি 90 ডিগ্রি সমকোণ ত্রিভুজ এটি ত্রিভুজৰ ভূমি অলরেডি ধরে লো উচ্চতা নাই সো টেন ব্যবহার করে দিয়া টেন অফ কিমান ডিগ্রি 60 ডিগ্রি লম্ব কোণ এ বি ভূমি কোণ বিসি 1060 মান কিমান রুট 3 এবি মান 9 বিসি মান কি ধরেছে এক্স সো প্রদক্ষিণ করে দিয়া এবি একুন এবি রুট 3 টু এক্স রুট 3 এক্স নাম্বার এক নাম্বার দিল সো ধুনিয়া কই এবি মান আমি এটা পাই গেল কি পাই গেল রুট 3 এক্স এটি আহি গোটেই ত্রিভুজটো এগেইন এগেইন ত্রিভুজ এ বি ডির পৰা এ বি ডির পৰা কি পাম সবা ABD, ABD, গোটেই ত্ৰিভুজটোত কিমান ডিগ্ৰী কোণ আছে 30 ডিগ্ৰী সো লিখি দিবা 10 অফ 30 ডিগ্ৰী লম্ব কোণ AB, ভূমি কোণ BD, চাবা ভূমি কোণ এতিয়া
আগতে বিসি আছিল এটা কি হবো বিবি দিস ইমপ্লাইজ 1030 মান কি মান 1030 মান 1 বাই রুট ওভার 3 এবির মান সোয়া এবির মান অলরেডি পাই গলো কি মান পাই গলো রুট 3x এটা ব্যবহার করে দিয়ে এবির মান রুট 3x বিডি বিডি সব বিডি এই ডিসটেন্স কি মান আছে x প্লাস 20 না হবে জানো x প্লাস 20 লিখি দিবা x প্লাস 20 এই এবির মান যে বহাই দিলা এটা লিখি দিবা বাইকৰ পৰা বহালা 1 একৰ পৰা বহাই দিলা সো এটো সম্পৰ্কৰ পৰা যিখিনি লাষ্ট আমি ৰিলেচন পালো এই ৰিলেচনৰ পৰা কি কৰিম x ৰ মানটো উলিয়াম x ৰ মানটো উলিয়াৰ লগে লগে আমাক যি দুটা প্ৰশ্ন কৰিছে প্ৰশ্নৰ উত্তৰটো আমি পাই যাম তো আহা মৰম ছাত্ৰছাত্ৰীসকল প্ৰথম ক্ষেত্ৰত যিখিনি লিখিছিল সেইখিনি মই নাছিলে এতিয়া তাৰ পৰৱৰ্তী লাইন তোমালোকে এনেকৈ ডিচেম্বৰ তলে তলে কৰি যাবা চাই যাবা প্ৰজপৰণ যদি কৰি দিয়া ৰুট থ্ৰী ইনটু ৰুট থ্ৰী কি হ'ব অনলি থ্ৰী এক্স চেম অংক কৰিলে দেই অলপ আগতে এক্স প্লাছ 20 এগুণ এক্স প্লাছ 20 তো সবা এই এটা এক্স প্লাস হয়ে আছে বাফল হয়ে হাত কেবো মাইনাস হবো তিনটা এক্সের পর এটা গুলো কেটে থাকবে দুটা এক্স ইকুয়াল টু ফলে কি আছে 20 সো এক্স ইকুয়াল টু 2 বিষয় কেবার 10 বার এক্সের মান কি পাই গেল 10 এই এক্সের মান পাই যাওয়ার লগে লগে আমি কি পাই গেল ফালতু প্রশ্ন পাই গেল আর উচ্চতাও আমি এক নম্বর অলরেডি উলিয়াই থই দিছো রুট 3 এক্স সো দুইটা আমার উত্তর আহি যাব সো অ্যানসার লিখে দিয়া বা এরকম লিখে দিব পারা 1 ইমপ্লাইস 1 ইকুয়াল টু এবি 1 ইমপ্লাইস কি হবো এবি ইকুয়াল টু রুট 3 এক্স আসলে সো রুট 3 ইনটু এক্স এর মান 10 সো 10 রুট 3 সো এক্স এর মান উলালো এবি এর মান উলালো এতে উত্তরটো লিখে দিয়া আমার অলরেডি উত্তর উলাই গৈছে আহি গৈছে কিন্তু আমি লিখি দেখাবো লাগে তোমালোকক কোৱাই হৈছে যে উত্তরটো ভালে লিখিবলৈ যত্ন কৰিবা সো কি লিখি দিবা নেনেও খালটোৰ প্ৰস্থ কি ধৰিছিলা বিসি ইকুৱেল টু এক্স ধৰিছিলা এক্স এর মান কিমান পালা খালটোৰ প্ৰস্থ এক্স আছিলে এক্স মানটো বহাই দিয়া কিমান পাইছা 10 মিটাৰ সো খালটোৰ প্ৰস্থ কিমান হ'ব 10 মিটাৰ এটা প্ৰশ্ন উত্তৰ হৈ গ'ল আৰু টাৱাৰটোৰ উচ্চতা আৰু টাৱাৰৰ উচ্চতা কি পাইছিলা এক নম্বৰত সো এবি টাৱাৰৰ কোন এবি সো এবি মানে স্পষ্টকৈ ওলাই থৈ দিছা 10 ৰুট 3 সো লিখি দিবা 10 ৰুট 3 পৰীক্ষাত কুৱেশ্যন পেপাৰত যেতিয়া প্ৰিণ্ট হ'ব তেতিয়া তাত দুটা লেংগুৱেজ থাকে এছামিছ এণ্ড ইংলিছ তেতিয়া কুৱেশ্যনটো এটা পেজ লৈ ল'ব চ' কুৱেশ্যন চাই ভয় নকৰিবা কুৱেশ্যনটো অতি সহজ আৰু কুৱেশ্যন মতে তোমালোকে উত্তৰটো কৰিব গ'লে ড্ৰয়িংটো কৰাৰ পিছত উত্তৰটো অতি সহজ হৈ যাব তো মৰম ছাত্ৰ ছাত্ৰীসকল নেক্সট কুৱেশ্যন লৈ আহিছোঁ কুৱেশ্যন নম্বৰ 12 তোমালোকে স্ক্ৰীণত চাই লোৱা ফাৰ্ষ্ট টাইম কুৱেশ্যন নম্বৰ 12 দেখা পাইছা কৰি লোৱা কুৱেশ্যন নম্বৰ 12 লৈ আহিম ইয়াৰ চলিউশ্যনটো আমি চাওঁ প্ৰশ্নটো ফাৰ্ষ্ট টাইম তোমালোকৰ লগত মই পঢ়িছোঁ যে এটা 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা এটা কেৱল স্তম্ভৰ শীৰ্ষৰ উঠন কোণ 60 ডিগ্ৰী আৰু ইয়াৰ পাদৰ পতন কোণ 45 ডিগ্ৰী স্তম্ভটোৰ উচ্চতা কিমান এটা 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা এটা কেৱল স্তম্ভৰ শীৰ্ষৰ উঠন কোণ 60 ডিগ্ৰী আৰু ইয়াৰ পাদৰ পতন কোণ 45 ডিগ্ৰী চাবা 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা কেৱল স্তম্ভ চাবা এটা কেৱল স্তম্ভ আঁকিলোৱা এইটো মই এটা কেৱল স্তম্ভ দি লৈছোঁ এ বি কেৱল টাৱাৰ বুজিয়ে পোৱা টাউনত কেবল টিভি ব্যৱহাৰ কৰা হয় জানাই তোমালোকে আজিকালিতো আজি বহুত শ্বৰ্টকাট ওলাই গৈছে ছেট আপ বক্স ওলাই গৈছে ডিছ টিভি অমুক তমুক কিবা কিবি কিন্তু টাউনৰ ক্ষেত্ৰত কি হয় কেবল টিভি ব্যৱহাৰ হয় আগতে আছিলে এতিয়া হয়তো প্ৰচলনটো কমি গৈছে চোৱা এবি এটা কেবল টাৱাৰ এই কেবল টাৱাৰটোৰ কিছু আঁতৰত একে সমতাত 7 মিটাৰ ওখ এটা অট্টালিকা আছে চোৱা একে সমতাত 7 মিটাৰ ওখ এটা অট্টালিকা আছে এইটো নাম দিলোঁ মই চিডি এই চিডিটো কেইমিটাৰ 7 মিটাৰ 7 মিটাৰ ওখ এটা অট্টালিকা আছে এতিয়া কোৱা হৈছে 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা এটা কেৱল স্তম্ভৰ শীৰ্ষৰ উঠন কোণ এইটোৰ শীৰ্ষৰ পৰা এইটোৰ শীৰ্ষলৈ চব কি কৰ টানিব লাগিব অনুভূমিক ক্ষমতা তুমি কল্পনা কৰিব লাগিব এ বি চি ডি এইটো নাম দিয়া ই এইটোৰ সমান দেই সমান্তৰাল আৰু সমান এতিয়া এই অট্টালিকাৰ শীৰ্ষৰ পৰা টাৱাৰৰ যিটো শীৰ্ষ তাৰ উঠন কোণ কিমান ডিগ্ৰী দিয়া আছে 60 ডিগ্ৰী দিয়া আছে তাৰপিছত প্ৰশ্ন কৰিছে তাৰপিছত প্ৰশ্নত কৈছে যে আৰু ইয়াৰ পাদৰ পতন কোণ 45 ডিগ্ৰী পাদ মানে এইটোৰ শীৰ্ষৰ পৰা এইটোৰ পাদলৈ এইটোৰ শীৰ্ষৰ পৰা এইটোৰ শীৰ্ষৰ কথা কৈছিল এতিয়া কৈছে পাদৰ কথা চ' পাদৰ কথালৈ আহিলোঁ পাদবিন্দুৰ কথালৈ আহিলোঁ পতন কোণ কৈছে দেই পতন কোণ এই অনু
এইটুক যদি শীর্ষ হয় শীর্ষর অনুভূমিক ক্ষমতা অলরেডি টানা আছে, যদি টানা আছে প্রথম কোন কোনটো হব নিরীক্ষণ রেখা আর অনুভূমিক ক্ষমতার মাজের কোণ। সো নিরীক্ষণ রেখা এইটো অনুভূমিক ক্ষমতা এইটো ইয়ার মাজের কোণ কিমান ডিগ্রি দিছে 45 ডিগ্রি। তো মরমের ছাত্রছাত্রীসকল সেবা তোমালোকে যেহেতু এইটো ত্রিভুজ আমি ব্যবহার নকরো, এইটো বাহু এইটো সমান্তরাল এইটো কি করেছে ছেদক ছেদ করেছে, সো এইটো কোণ 45 হলে এইটো কোণ কিমান ডিগ্রি হব 45 ডিগ্রি। তো বর্তমান তোমালোকে বোর্ডত দেখা পাওয়া যেটা চিত্র এই চিত্রের আমি প্রশ্নটির উত্তর করব লাগে কোনটো যে স্তম্ভটির উচ্চতা কিমান নির্ণয় করে। স্তম্ভ কোন আছে এ বি, এ বির উচ্চতাটা আমাকে উলিয়াব দিয়া হয়েছে। সো সবাই ইয়াত কি লিখিবা এ বি স্তম্ভর উচ্চতা বাট কেবল টাওয়ারের উচ্চতা এটি উলাব লাগে, এ বি উলাব লাগে। সিডি অট্টালিকা, সিডি কি দিয়া আছে অট্টালিকা এটির উচ্চতা কিমান দিয়া আছে তোমার 7 মিটার। এটা সিডির সমান কোণ চাই লো আহিফালে বিই সিডি আর বি সমান হব কিয় ধরো এটি কি হয়েছে সমান্তরাল হয়েছে। তো সিডি ইকুয়াল টু কি লিখব পারি বিই, সিডি কিমান আছে 7 মিটার, সো বিই কিমান হব 7 মিটার হব, বিইও 7 মিটার হব, বিই 7 মিটার। এটা হ্যাঁ বিডি ইকুয়াল টু, বিডি ইকুয়াল টু কি দাঁড়িল সি আর বিডি ডিডি ইকুয়াল টু সি টনা হল টনা। তো ছাত্রছাত্রীসকল তোমালোকে প্রশ্ন মতে ড্রয়িংটো বুঝি পাইছা ফার্স্ট টাইম, এইটো কথা তোমালোকে কনফার্ম হব লাগিব যে প্রশ্ন মতে ড্রয়িংটো বুঝি পাইছো নে। সেকেন্ড কথা হল প্রশ্নত কি কি কোৱা হৈছে সেইখিনি কথা আমি লিখিব পাৰিছো নে, কি উলিয়াব দিছে সেইখিনি কথা আমি ধৰিব পাৰিছো নে, এই তিনিটা কথা তোমালোকে মন কৰিব লাগিব। সো চোৱা 7 মিটাৰ ওখ অট্টালিকা এটা হল কেবল টাওয়ার এ বি, কোৱা হৈছিল অট্টালিকাৰ শীৰ্ষৰ পৰা কেবল টাওয়ারৰ শীৰ্ষৰ উত্থান কোণ 60 ডিগ্রি আৰু পাদৰ পতন কোণ 45 ডিগ্রি। সো এই পতন কোণটো উত্থান কোণলৈ লৈ আহিছোঁ যিহেতু এইটো কোণ কি কোণ তোমালোকে জানা, কি কোণ একান্তৰ কোণ। এতিয়া আমি প্রশ্ন মতে উত্তর করবলে গই আছো, সবা নাও ফার্স্ট টাইম কি লম, ফার্স্ট টাইম লবা ত্রিভুজ সি ডি বি, এটু ত্রিভুজ লম কি লম, এটু মাপ অলরেডি জানো এটু উলাব পাই। সো ত্রিভুজ কি লিখেন ত্রিভুজ সি ডি বি র পড়া, সি ডি বি র পড়া কিমান ডিগ্রি কোণ আছে ইয়াত তোমালোকে দেখা পাইছা 45 ডিগ্রি কোণ আছে। সো কি লিখিবা টেন অফ 45 ডিগ্রি, লম্ব কোণ লম্ব সি ডি, ভূমি কোণ বি ডি, টেন 45 মান ওয়ান জানা তোমালোকে, সি ডির মান 7 মিটার, বি ডির মান 9, সো ব্রজপূরণ করে দিলে বি ডি এক গুণ বি ডি হাতর এক গুণ 7 মিটার নাম্বার ওয়ান ডি থ্রি ডি। যে প্রথম ক্ষেত্র আমি ত্রিভুজ সি বি ডি লৈছিল, সি বি ডির পর বি ডি ভূমিটো পাই গেল, এতিয়া বি ডি যেতিয়া পাই গেল বি ডির সমান কোণ নম্বর নিদি তোমাকে এনে করি পড়া বিডির সমান কোণ, সব বিডির সমান কোণ সিই, সো সিই কিমান মিটার লিখে দিবা 7 মিটার, এটি নাম্বার ওয়ান সিডি 7। এটা আহিবা এগেইন ত্রিভুজ এ ই সির পড়া, এই সির পড়া পাও এই সি ধরিয়ে পড়েছে এই ত্রিভুজ এটু কিমান ডিগ্রি কোণ আছে 60 ডিগ্রি, সো লিখিবা 10 অফ 60 ডিগ্রি, লম্ব হল এ ই মান নিশ্চয় উলিয়াব লাগিব। তো সেকেন্ড পার্ট তোমালোকে বুঝি পালা নিশ্চয় ফার্স্ট পার্ট বুঝি পাইছা, এতিয়া আমি সেকেন্ড পার্ট বাকিখিনি সমাধান করে যাব। তো ইয়াতে করে দিব পারা এ ই এক গুণ এ ই 7 ইনটু √3 7 √3, সো এর মান আমি কি পাই গেলো 7 √3 মিটার পাই গেলো। তো উত্তরটো আমি যেতিয়া লিখিম তেতিয়া সবাই আমাক যেটো উলিয়াব দিছিলে এটা হল কেবল টাওয়ারের উচ্চতাটো উলিয়াব দিছিলে, এটো প্রথমতে এ বি আমি উলিয়াই লম, এটাই প্রশ্ন করেছিল আমাক, লিখিম এতেকে কি লাগে আমাক এ বি লাগে, এ বি কার সমান চাই লবা এ ই যোগ বি ই, নিশ্চয় চিত্রের পৰা ধরিব পাৰিছে এ বি এ বি কি হব এ ই যোগ বি, সো এ ইর মান কিমান পাই গলা তোমালোকে চাই লওয়া এ ইর মান কিমান পাই গলা 7 √3, সো এ ইর মান 7 √3 বহাই দিয়া প্লাস বি ইর মান, বি ইর মান কিমান দিয়া আছে অলরেডি 7 দিয়া আছে।
এতিয়া কি করিবা 7 গ্রেটার আছে 7 কমন লওয়া কি থাকিব √3 প্লাস 1 তো এবি মান আমি নিশ্চয় পাই গলো ইয়া এই ক্ষেত্রে চাবা তোমালকে যে √3 মান দিয়া আছে এটা পর যদি সোয়া দেখ দেখ দেখাবো বা √3 মান দিয়া নাই সো এইটা উত্তর লিখে দিব পারা কি লিখে দিবা নির্ণয় নির্ণয় কেবল টাওয়ারর উচ্চতা 7 into 3 plus 1 meter. So, the next time I will tell you, the Mormon Saturday will need to be able to get it. Question number 12. Are you at a question? Part 5. Question number 13. Question number 13. The Molecule border side one. First time. The half I said, enjoy. Question number 13. নম্বৰ 13 মই পঢ়ি দিছো সবা যে এটা 75 মিটাৰ ওখ লাইট হাউজৰ শীৰ্ষৰ পৰা পৰ্যবেক্ষণ কৰাত সাগৰৰ সমতাত দুখন জাহাজৰ পতন কোণ ক্ৰমে 30 ডিগ্ৰী আৰু 45 ডিগ্ৰী যদি লাইট হাউজটোৰ একেফালে এখন জাহাজ আনখনৰ ঠিক পিছফালে থাকে তেন্তে জাহাজ দুখনৰ মাজৰ দূৰত্ব কিমান 75 মিটাৰ ওখ এটা লাইট হাউজৰ শীৰ্ষৰ পৰা পৰ্যবেক্ষণ কৰাত সাগৰৰ সমতাত দুখন জাহাজ সবা চাই লওঁ ফার্স্ট টাইম এটো এটা ধৰিছো এটো সাগৰ এইটো সাগৰৰ মাজত কি আছে এটা লাইট হাউজ আছে লাইট হাউজটো বুজি পোৱা লাইট হাউজ এইটো ফুটা এটা ধৰিছো এ বি এই ফুটাটো ইয়াত ধৰা এটা লাইট আছে এইটো উচ্চতা কিমান দি আছে 75 মিটাৰ ওখ এটা লাইট হাউজ সাগৰৰ সমতাত আছে এই লাইট হাউজটোৰ শীৰ্ষৰ পৰা যদি ইয়াত এইটো সাগৰত তুমি লক্ষ্য কৰা দুখন জাহাজ আছে ধৰিছো ইয়াত এখন জাহাজ আছে নাম দিছো সি নাম দিয়া বা ডি নাম দিয়া আৰু এখন জাহাজ ইয়াত আছে ধৰিছো ইয়াত সি নাম দিয়া দুখন জাহাজ আছে সাগৰত দুখন জাহাজ আছে এটাৰ ঠিক পিছফালে আনটো আছে এতিয়া তুমি যদি শীৰ্ষৰ পৰা লাইট হাউচটোৰ শীৰ্ষৰ পৰা এই জাহাজ দুখনলৈ চোৱা এনেকৈ তেতিয়াহ'লে দুটা পতন কোণৰ কথা কৈছে আমাক দুটা পতন কোণৰ কথা কৈছে তো পতন কোণ দুটা চাই ল'বা ফাৰ্ষ্ট টাইম পতন কোণ সৃষ্টি হ'ব হ'লে জানাই তোমালোকে যে শীৰ্ষত কি হ'ব লাগিব ভূমিৰ সমান্তৰাল ৰেখা এটা কল্পনা কৰিব লাগিব ভূমিৰ সমান্তৰাল ৰেখা এটা কল্পনা কৰিলা এই ৰেখাটোৰ পৰা এই ৰেখাটোৰ লগত নিৰীক্ষণ ৰেখাই যিটো কোণ কৰে সেইটো কোণ কি বুলি কয় পতন কোণ চ' পতন কোণ দুটা কিমান ডিগ্ৰী দি আছে 30 ডিগ্ৰী আৰু 45 ডিগ্ৰী চ' এই সমতাৰ পৰা নিৰীক্ষণ ৰেখাৰ কোণটো 30 ডিগ্ৰী এই সমতাৰ পৰা এইটো নিৰীক্ষণ ৰেখাৰ কোণটো কিমান ডিগ্ৰী আছে কিমান ডিগ্ৰী 45 ডিগ্ৰী আছে 45 ডিগ্ৰী তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এতিয়া ধৰিব পাৰিবা যিহেতু এইটো বাহু সমান্তৰাল চ' এইটো কোণ 30 হ'লে এইটো কোণ কিমান হ'ব 30 ডিগ্ৰী এইটো 45 হ'লে এইটো কিমান হ'ব 45 ডিগ্ৰী তো তোমালোকে চিত্ৰটো নিশ্চয় ধৰিব পাৰিলা চিত্ৰটো দেখা পালা যে কি কোৱা হৈছে যে সাগৰত 75 মিটাৰ ওখ এটা লাইট হাউজৰ ফুটা আছে এই লাইট হাউজৰ ফুটাৰ শীৰ্ষৰ পৰা সাগৰৰ সমতাত দুখন জাহাজ এখনৰ ঠিক পিছফালে আনখন আছে এই জাহাজ দুখনৰ পতন কোণ ক্ৰমে 30 ডিগ্ৰী আৰু 45 ডিগ্ৰী হ'লে প্ৰশ্ন কৰিছে জাহাজ দুখনৰ মাজৰ দূৰত্ব কিমান প্ৰশ্ন আমাক সেইটোৱে কৰিছে জাহাজ দুখনৰ মাজৰ দূৰত্ব কিমান চি ডি আমাক উলিয়াব দিয়া হৈছে তো কুৱেশ্চন নম্বৰ 13 এইটোৰ সমাধানটো আমি চাম এ ফাৰ্ষ্ট টাইম এ বি এ বি কোণ এ বি কিমান মিটাৰ দি আছে 75 মিটাৰ কোণ এ বি যে লাইটৰ লাইট হাউচৰ ফুটাৰ উচ্চতা লাইট হাউচৰ ফুটাৰ উচ্চতা এইটো দি আছে 75 মিটাৰ তাৰপিছত পতন কোণ দুটা কিমান ডিগ্ৰী দি আছে 30 ডিগ্ৰী আৰু 45 ডিগ্ৰী তো ওলাব দিছে আমাক কি জাহাজ দুখনৰ মাজৰ দূৰত্ব চি ডি জাহাজ দুখনৰ মাজৰ দূৰত্ব তো মৰম ছাত্ৰ-ছাত্ৰীসকল চিত্ৰৰ পৰা তোমালোকে এতিয়া চাবা যে ফাৰ্ষ্ট টাইম এইটো বাহু দিয়া আছে এইটো বাহু ওলাব লাগে কি বস্তু গম পাইছা কি ল'ম এ বি চি তো ফাৰ্ষ্ট টাইম ল'ম নাও ত্ৰিভুজ এ বি চিৰ এ বি চি কিমান ডিগ্ৰী কোণ দেখা পাইছা তোমালোকে 45 ডিগ্ৰী চ' লিখি দিবা 10 অফ 45 ডিগ্ৰী ইকুৱেল টু লম্ব হ'ল এ বি ভূমি হ'ল বি চি 10 45 মান 1 এ বিৰ মান কিমান আছে 75 বি চিৰ মান 9 চ' বি চি এক গুণ কিমান পাম বি চি 75 এক গুণ 75 নম্বৰ 1 দি থৈ দিয়ে বি চিৰ মান আমি পাই গ'লো তাৰপিছত আহিবা ত্ৰিভুজ এগেইন লিখিবা এগেইন
ত্রিভুজ এ বি ডির ডাঙর ত্রিভুজটো লবা এ বি ডি ত্রিভুজটো লবা এ বি ডির পৰা কি পাম আমি কিমান ডিগ্রী কোণ আছে 30 ডিগ্রী সো লিখিবা tan of 30 ডিগ্রী লম্ব হল এ বি ভূমি কোণ হ'ব দিয়া বি ডি এ tan 30 ডিগ্রী মান প্লেস কৰি দিয়া 1/√3 এ বি মান 75 বি ডি মান আমি না জানো তাক যে ব্রজ পূরণ কৰি দিলে বি ডি এ কোণ বি ডি 75 √3 75 √3 নাম্বার 2 দি দিলে সো আমি দুটা মান পাই গলো এটা মান পাই গলো বিসি কিমান পাই গলো 75 মিটার আর এটা বিডি কিমান পাই গলো 75 √3 আমাক উলিয়াব লাগে জাহাজ দুখনের মাজত দূরত্ব সিডি উলিয়াব লাগে সো তোমালোকে নিশ্চয় লিখিছা পুস্তকখানি ধরিব পারিছা যে জাহাজ দুখনের মাজত দূরত্ব আমি সিডি লৈ গৈ আছো সো কি লিখেন এটাকে সিডি ইকুয়াল টু সমান সিডি কার সমান সিডি কেনেকৈ লিখিম এনেকৈ লিখিম বিডি মাইনাস বিসি তোমালোকে চোৱা চাই লোৱা চিত্ৰৰ পৰা ধৰিব পাৰিবা সিডি ভেলু লাগে সিডি ভেলু ওলাব হলে ফার্স্ট টাইম বিডি গোটেইখিনি ভেলু আমি জানো তারপর যদি বিসি মাইনাস করে দিও কি পাম সিডি সো বিডি মাইনাস কি করে দিছো বিসি বিডি মান কি মান তোমাকে চাই লোৱা বিডি মান 75 √3 75 √3 মাইনাস বিসি বিসি মান কি মান পাইছা অনলি 75 লিখি দিবা বাই ওয়ান এন্ড বাই ওয়ান এন্ড টু এগারো দুইয়ের পর তার পিছর লাইন চাবা 75 √3 পর 75 বিয়োগ করা করিব পারিবা জানো 75 √3 পর 75 বিয়োগ করলে কি থাকবে √3 থাকবে না হয় জানো কি মান থাকবে √3 মানে চা আমার বহুত ছাত্র ছাত্রী এনেকুৱা ধারণা আছে যে 75 √3 পর 75 করলে √3 থাকবে কিন্তু আসলতে পদ দুটাই বিঘট দিশপদ এটা 75 এর লগত √3 আছে ই 75 ইয়ার লগত √3 নাই গতি পদ দুটা কি হল বিঘট দিশপদ আর তোমালোকে জানা বিঘট দিশপদৰ মাজত যোগ আৰু বিয়োগ সম্ভৱ নহয় তো কি করিব আমি ডাইরেক্ট √3 লিখিব নোৱাৰিম সো কি করিব পাৰিম ইয়াত কমন হে লব পাৰিম 75 কমন লব কমন লব কি থাকিব √3 মাইনাস 1 থাকিব তো √3 মানটো দিয়া আছে নেকি আমাক কুৱেশ্চনটো চাই লব পাৰা কুৱেশ্চনটো চাই ললে দেখা পাবা √3 মান দিয়া নাই তো যদি দিয়া নাই তেতিয়া হলে আমার এটা উত্তর হয়ে যাবে সিডি মান আমাকে দিয়া বলেছিল সিডি মান আমি পাই গেছি সো উত্তরটো লিখে দিন মনে জাহাজ দুখনের মাজর দূরত্ব জাহাজ দুখনের মাজর দূরত্ব নির্ণয় জাহাজ দুখনের মাজর দূরত্ব 75 √3 - 1 মিটার তো মানব ছাত্র ছাত্রীসকল নিশ্চয় প্রশ্নটো ধুনীয়াকৈ বুজি পালা আৰু অতি সহজ প্রশ্ন এটা তোমালোকৰ আগত উপস্থাপন কৰা হ'ল তো মৰমৰ ছাত্র ছাত্ৰীসকল তোমালোকে ইয়াৰ পৰৱৰ্তী ক্লাছত পাৰ্ট 5 অলৰেডি গ'ল পাৰ্ট 6ত বাকী আৰু তিনিটা প্রশ্ন আছে তাৰ লগত কি ৰাখিম এটা এসেসমেন্ট এটা ৰাখিম শর্ট এসেসমেন্ট এইটো যিহেতু চেপ্টাৰটো শেষ হ'ব আমাৰ চেপ্টাৰটো শেষ হোৱাৰ অন্তত তোমালোকক কেইটামান প্রশ্ন মই সুধিম তো ইয়াৰ পৰৱৰ্তী ক্লাছ অহা কাইলৈ মই পাৰ্ট 6ত বাকী লৈ যোৱা অংশকেইটা কৰিম লগতে এটা শর্ট এসেসমেন্ট তোমালোকৰ আগত দাঙি ধৰিম তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি সময় যিহেতু আজিৰ ক্লাছটোৰ সময় মোৰ সমাপ্ত হৈছে চ' আজিৰ ক্লাছটো ইয়াতে সামৰিব বিচাৰিছোঁ তোমালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু পঢ়া শুনাৰ প্ৰতি মনোযোগ দিয়া এই আহ্বান ৰাখি আজিৰ ক্লাছটো সমাপ্ত কৰিছোঁ ধন্যবাদ।